এগৰাকী যুৱতীৰ শ্লীলতা হানিৰ চেষ্টা কৰা মিৰাজ আলী গুলিবিদ্ধ হৈছে। সোঁভৰিত গুলী লাগি আহত হৈছে অভিযুক্ত মিৰাজ আলী। পলাতক অৱস্থাত আছিল মিৰাজ আলী। ইতিমধ্যে আৰক্ষীৰ জালত পৰিছে। ঘটনাৰে জড়িত অভিযুক্ত শ্বাহৰুখ হুছেইন শুকুৰবাৰে অম্বিকাগিৰি নগৰৰ যুৱতীক চলাইছিল নিৰ্যাতনৰ অপচেষ্টা। সান্ধ্য ভ্ৰমণৰ সময়তে পিছফালৰ পৰা যুৱতীগৰাকীক আক্ৰমণ কৰা হৈছিল। এই মুহূৰ্তত আমি ফোনযোগে সংযুক্ত হৈছো আমাৰ জিলা ব্যুৰ সংগীতা দেৱীৰ সৈতে। সংগীতা, আপোনাৰ পৰা সবিশেষ তথ্য এই মুহূৰ্তত জানিব বিচাৰিছো। হয়, কালি সন্ধিয়া যি ঘটনা হৈছিলে তেজপুৰ অম্বিকাগিৰি নগৰত, এগৰাকী যুৱতী তেওঁৰ বান্ধৱীৰ সৈতে সান্ধ্য ভ্ৰমণৰ বাবে যেতিয়া ওলাই গৈছিলে আৰু সান্ধ্য ভ্ৰমণৰ পৰা ঘূৰি অহাৰ পথত তেওঁক পিছফালৰ পৰা দুজন যুৱকে, চাইকেলেৰে অহা দুজন যুৱকে তেওঁক প্ৰথমে শাৰীৰিকভাৱে আক্ৰমণ কৰে, তেওঁ পৰি যায়। তাৰপিছত তেওঁক শ্লীলতা হানিৰ চেষ্টা কৰিছিলে আৰু সেই ঘটনাৰ পিছত সেই যুৱতীগৰাকীয়ে সাহসিকতাৰ পৰিচয় দি তেওঁ স্থানীয় ৰাইজৰ তৎপৰতাত এজন যুৱকক, তাৰে দুইজন যুৱকৰে এজন যুৱকক তেওঁ স্থানীয় ৰাইজৰ তৎপৰতাত কৰায়ত্ত কৰি স্থানীয় যি মহাভৈৰৱ আৰক্ষী চকী, মহাভৈৰৱ আৰক্ষী চকীলৈ লৈ আহে, আৰক্ষীৰ হাতত গতাই দিয়ে আৰু আৰক্ষীয়ে সেইজন লোকক, সেই যিজন কৰায়ত্ত হয় ৰাইজৰ হাতত, সেই কৰায়ত্ত হোৱা যুৱকজনৰ নাম হ'ল শ্বাহৰুখ হুছেইন, তেজপুৰৰ জোৰগড় অঞ্চলৰ যুৱক। আৰু সেই শ্বাহৰুখ হুছেইনৰ স্বীকাৰোক্তিৰ ভিত্তিত আন এজন যুৱক যিজন তেওঁৰ লগত আছিলে মিৰাজ আলী, সেই মিৰাজ আলীক আৰক্ষীয়ে বিচাৰি আছিল, নিশা অভিযান চলাইছিল মিৰাজ আলীক, যিহেতু জোৰগড় অঞ্চলৰ দুইজন যুৱক, গতিকে মিৰাজ আলীৰ সন্ধানত যেতিয়া যুৱক সেই অভিযান চলাইছিলে নিশাৰ ভাগত, মিৰাজ আলীয়ে আৰক্ষীৰ হাতৰ পৰা পলাবলৈ চেষ্টা কৰোঁতে, আৰক্ষীক দেখি পলাবলৈ চেষ্টা কৰোঁতে নিশা আৰক্ষীয়ে তেওঁৰ সোঁভৰিত গুলিয়াবলগীয়া হয় আৰু তাৰ ফলত তেওঁ গুৰুতৰভাৱে আহত হয়। আৰু নিশা প্ৰায় যিহেতু 12:30-12 বজাৰ সেই ঘটনা, তাৰপিছত নিশা তেজপুৰ চিকিৎসা মহাবিদ্যালয়লৈ মিৰাজ আলীক লৈ অহা হয়। বৰ্তমানেও মিৰাজ আলী তেজপুৰ চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ আছে। সোঁভৰিত যিহেতু গুলি লাগিছে, কিন্তু তেওঁৰ এতিয়া স্বাস্থ্যৰ অৱস্থা কেনেকুৱা বা কি অৱস্থাত আছে কি কথা আমি ভিতৰৰ পৰা যিহেতু একো খবৰ পোৱা নাই বা আমাক যাবলৈ দিয়া হোৱা নাই, কিন্তু কটকটীয়া নিৰাপত্তা ব্যৱস্থাৰ মাজত মিৰাজ আলীক ৰাখি থোৱা হৈছে ভিতৰত, তেওঁক চিকিৎসা কৰি থকা হৈছে। কিন্তু এতিয়া তেজপুৰত এইখিনিতে এটা কথা ক'ব লাগিব যে তেজপুৰত কিন্তু এয়া প্ৰথম ঘটনা নহয়। যিগৰাকী যুৱতী কালি শ্লীলতা হানি কৰাৰ চেষ্টা কৰা হৈছিলে বা যিগৰাকী ভুক্তভোগী যুৱতী, সেই যুৱতীগৰাকীয়ে বাৰে বাৰে এটা কথা কৈছিলে যে আমি সান্ধ্য ভ্ৰমণলৈ যাওঁতে বা মৰ্নিং ৱাক কৰিবলৈ যাওঁতে এনেধৰণৰ ঘটনা প্ৰায় হয়। প্ৰায়ে যুৱতী মহিলাৰ গাত হাত দিবলৈ চেষ্টা কৰে কোনো দুৰ্বৃত্তই, চাইকেলেৰে আহি বা বাইকেৰে আহি যুৱতী মহিলাৰ গাত হাত দিবলৈ চেষ্টা কৰে, গতিকে এয়া প্ৰথম ঘটনা নহয়। বাৰে বাৰে এনেধৰণৰ ঘটনা সংঘটিত হৈ আহিছে, কিন্তু এটা কথা ক'ব লাগিব যে তেজপুৰত কিন্তু যুৱতী মহিলা নিৰাপত্তাহীনতাত ভোগাৰ পিছতো আৰক্ষীয়ে কিন্তু পেট্ৰলিঙৰ ব্যৱস্থা কৰা বা আৰক্ষীয়ে যি নিৰাপত্তা ব্যৱস্থা কৰিব লাগে সেই ব্যৱস্থা কিন্তু ৰাইজৰ সেই সন্তোষজনক নহয় বুলি বাৰে বাৰে প্ৰমাণিত হৈ আহিছে। আৰু এটা কথা ক'ব লাগিব এইখিনিতে হিমাশ্ৰী, যে শোণিতপুৰ জিলাত প্ৰায় 4-5 মাহমানৰ আগতে যিহেতু ৰাজ্য কপোৱা ঘটনা সংঘটিত হৈ গৈছে, মহিলাৰ নাৰীক নিৰ্যাতনৰ ঘটনা সংঘটিত হৈছে ঢেকীয়াজুলিত বা তাত ঠেলা মৰা তেনেধৰণৰ ঘটনা সংঘটিত হৈছে, নাৰীৰ শ্লীলতা হানিৰ চেষ্টা কৰা হৈছে, তেনেধৰণৰ ঘটনাৰ পিছত কিন্তু শোণিতপুৰ জিলাত সেই অঞ্চলত য'ত য'ত হৈছিলে সেই অঞ্চলত কিন্তু আৰক্ষীয়ে কিছু তৎপৰতা দেখুৱাইছিলে, কিন্তু সমগ্ৰ জিলাখনত আৰক্ষীৰ যি তৎপৰতা ৰাইজে বিচাৰিছে বা মহিলা যুৱতীয়ে বিচাৰিছে সেই ধৰণৰ কিন্তু তৎপৰতা বা সেই ধৰণৰ পেট্ৰলিঙৰ ব্যৱস্থা কিন্তু তেজপুৰ চহৰখনত নাই। আৰু তেজপুৰ চহৰতে কালি যিটো ঘটনা হৈছে সেই ঘটনা কিন্তু গ্ৰাম্যাঞ্চলত নহয়, সেয়া তেজপুৰ চহৰতে হোৱা ঘটনা। তেজপুৰ যি মহাভৈৰৱ আৰক্ষী চকী, মহাভৈৰৱ আৰক্ষী চকীৰ নাতি দূৰতে যি অম্বিকাগিৰি নগৰ, অম্বিকাগিৰি নগৰতে সেই ঘটনা সংঘটিত হৈছে। গতিকে আৰু যুৱতী মহিলা বা ৰাইজে এটা কথাই কৈছে যে যদি যুৱতী মহিলা পুৱা সন্ধ্যা ওলাই যোৱাৰ ক্ষেত্ৰত চহৰ অঞ্চলতে যদি যুৱতী মহিলা সুৰক্ষিত নহয়, তেতিয়াহ'লে গ্ৰামাঞ্চলত বা ভিতৰুৱা অঞ্চলত যুৱতী মহিলা কেনেধৰণে সুৰক্ষিত হৈ থাকিব, এই এটা ডাঙৰ প্ৰশ্ন। আৰু ইয়াকে লৈ এতিয়া তেজপুৰত যথেষ্ট উত্তেজনাৰ সৃষ্টি হৈছে। আৰু কালি যেতিয়া সন্ধিয়া সেই ঘটনাটো সংঘটিত হৈছিল, এজন অভিযুক্ত শ্বাহৰুখ হুছেইন বুলি যিজন অভিযুক্তক ৰাইজে কৰায়ত্ত কৰি আনি যেতিয়া থানালৈ লৈ আহিছিলে, তেতিয়া যথেষ্ট উত্তেজিত হৈছিলে ৰাইজ আৰু ৰাইজে আৰক্ষী থানালৈ শিলগুটি দলিওৱাৰ এটা ঘটনা সংঘটিত হৈছে। ৰাইজে উত্তেজিত হৈ থানা আক্ৰমণ কৰিবলৈ যোৱাৰ ঘটনা সংঘটিত হৈছে, কিন্তু সেই ঘটনা প্ৰশমন কৰা হ'ল। আৰক্ষীয়ে সেই উত্তেজিত ৰাইজক সৈমান কৰি ঘৰলৈ পঠোৱাৰ পিছত এই ঘটনা সংঘটিত হৈছে। কিন্তু উমি উমি একোৰা জুই কিন্তু ৰাইজৰ মনত জ্বলি আছে, কাৰণ বাৰে বাৰে এনেধৰণৰ ঘটনা শোণিতপুৰ জিলাখনত কিন্তু এয়া প্ৰথম ঘটনা নহয়। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।